জীৱশ্ৰেষ্ঠ মানুহৰ বহুত কৈও অধম কৰ্ম। হস্তিদণ্ডিত বৃহৎ খাল খান্দি হাতীৰ বাবে গঢ়ি তুলিছে মৰণ ফান। অভিযোগ, নিকৃষ্ট কৰ্মৰ মাষ্টাৰ মাইণ্ড অভয়জন চাহ বাগিচাৰ পৰিচালক ৰাজেন দত্ত, যি উলংঘা কৰিছে বন্যপ্ৰাণী আইন। গোলাঘাটৰ মূৰ ফুলনিৰ দৃশ্য এয়া, য'ত আছে গোলাঘাটৰ চাহ ব্যৱসায়ী মনোজ জালানৰ অভয়জান চাহ বাগিচা আৰু এই অভয়জান চাহ বাগিচাৰ পৰিচালক ৰাজেন দত্ত। এই বাগিচাখনৰ মাজেৰে এইটো বন্য হস্তীৰ কৰিডৰ, কিন্তু হস্তিদণ্ডিত হঠাতে খান্দি দিয়া হ'ল প্ৰকাণ্ড খাল, যেন বন্য হস্তীলৈ গঢ়ি তোলা হৈছে একোখন মৰণ ফান। এয়া চাওক, খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহি কেনেকৈ মৰণ ফান ৰূপী প্ৰকাণ্ড খালৰ মাজেৰে পাৰ হৈছে পোৱালীসহ বন্য হস্তীৰ জাক। খাৱৈত বাগৰি পৰিছে পোৱালী হাতী, যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে অঘটন। আৰু এই নিকৃষ্ট কৰ্মৰ আঁৰত আছে অভয়জাত চাহ বাগিচাৰ পৰিচালক ৰাজেন দত্ত। এই অভিযোগ আমাৰ নহয়, এই অভিযোগ স্থানীয় ৰাইজৰ। বাগিচাখনৰ পৰিচালক ৰাজেন দত্তৰ নিৰ্দেশতেই হস্তিদণ্ডিত খন্দা হৈছে প্ৰকাণ্ড খাল, বন্য হস্তীৰ বাবে গঢ়ি তোলা হৈছে মৰণ ফান। এইটো যথেষ্ট ভুল কাম কৰিছে বাগান কৰ্তৃপক্ষই, যিহেতু হাতী মানুহৰ সংঘাতত আমাৰ মূল জগৰীয়া মানুহখিনিয়ে আৰু যিসকল জনা শুনা ব্যক্তি তেখেতসকলে মূল ভুলটো কৰে, আৰু সেই দ খাৱৈখনৰ তাত কোনো প্ৰয়োজন নাছিল। হাতীক আমিয়ে সুৰক্ষা দিব লাগিব। সেই দ খাৱৈ বনোৱাৰ ঠাইত এখন যদি ভাল ফৰেষ্ট বনালেহেঁতেন হাতীৰ বাবে, তেতিয়া যথেষ্ট ভাল কাম হ'লহেঁতেন আৰু উপকৃত হ'লহেঁতেন। কিন্তু এয়া অতি দুখজনক খবৰ, অতি আচলতে লাজ পাইছোঁ নিজকে, এটা লজ্জাজনক খবৰ। বাগান কৰ্তৃপক্ষই এনেকুৱা কাম কৰিব নালাগিছিলে। যি দ খাৱৈ তেওঁলোকে খান্দিছিলে সেয়া পোতাৰ ব্যৱস্থা কৰক, নহ'লে কিন্তু সাধাৰণ জনতা ওলাই গৈ সেই গাত ফুটিবলৈ বাধ্য হ'ব। আজিলৈকে বন বিভাগৰ কোনো গুৰুত্ব নাই, বন বিভাগৰ মানুহে প্ৰত্যেকটো কথাতে গা এৰা মন্তব্য, আৰু এই বিষয়ত যদি আমাৰ ৰাইজ যদি সজাগ নহয় আৰু আহি থকা দিনত হাতী মানুহৰ সংঘাতটো আৰু ডাঙৰ হ'বতো হ'বই, আৰু বাগান প্ৰতীক্ষ ইয়াৰ কাৰণে সম্পূৰ্ণভাৱে দায়ী। ইমানেই নহয়, সমগ্ৰ বাগিচাখনৰ চাৰিওফালে প্ৰকাণ্ড খাল খান্দি হস্তিদণ্ডী বন্ধ কৰি বন্যপ্ৰাণী আইন উলংঘা কৰিছে বাগিচা কৰ্তৃপক্ষই, তথাপিও নিমাত নিতাল গোলাঘাটৰ বন বিভাগ। স্বাভাৱিকতেই প্ৰশ্ন হয়, বন্যপ্ৰাণী আইন উলংঘা কৰি হস্তি কৰিডৰ বন্ধ কৰিবলৈ চেষ্টা কৰা অভয়জান চাহ বাগিচাৰ পৰিচালকৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব প্ৰশাসনে? হাতী মানুহৰ সংঘাতক লৈ উদ্বিগ্ন ৰাজ্য চৰকাৰো। মুখ্যমন্ত্ৰীয়ে ক'লে, য'ত য'ত জংঘল কমিছে তাতেই হাতী মানুহৰ সংঘাত বৃদ্ধি হৈছে। জনসাধাৰণক সজাগ হ'বলৈ আহ্বান জনাই মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য, বন ধ্বংসযজ্ঞ বন্ধ হ'ব লাগিব, তেতিয়াহে ৰোধ হ'ব হস্তি মানুহৰ সংঘাত। য'ত য'ত জংঘল আৰু বনাঞ্চল ক্ষয় হৈছে তাতে হাতী মানুহৰ সংঘাত বাঢ়িছে। গতিকে আমি হাতীৰ বসতি স্থানসমূহ সংৰক্ষণ কৰিব লাগিব, তাতে খাদ্যবস্তু বিচাৰি দিব লাগিব। ইলেক্ট্ৰিক কাৰেণ্ট লগাই আমি কিমান দিন হাতী আৰু মানুহৰ সংঘাত ৰক্ষা কৰিম? গতিকে এই দিশত মই ভাবোঁ যে সমাজত এটা জাগৰণ হ'ব লাগে, যাতে আমি বনাঞ্চলসমূহ কোনো কাৰণতে আৰু ধ্বংস নকৰোঁ। কেমেৰা পাৰ্চন প্ৰশান্তৰ সৈতে গোলাঘাটৰ পৰা সমীৰণ দিগন্ত, নিউজ লাইভ। The one and only Arijit Singh, Concert for Harmony, live from the ACA Stadium, Barshapara, Guwahati, on the 16th of December, 2023, 7 p.m. onwards. Tickets available only on Book My Show.